বন্ধুসকল আপোনালোকক সকলোকে নমস্কাৰ জনাইছোঁ আৰু এই ভিডিঅ'ৰ মাজলৈ স্বাগতম জনাইছোঁ। মই এই বছৰ মৰাণ গ্ৰন্থমেলাত হীৰেণ ভট্টাচাৰ্যৰ ৰচনাৱলী এই কিতাপখন কিনিছিলোঁ। যদিও দুই এটা কবিতাৰ বাদে বেছিভাগ কবিতাই পঢ়া হোৱা নাছিল, হীৰুদাৰ কবিতা এনেও মই ভাল পাওঁ। ভাবিলোঁ পঢ়ি থাকোঁতে ভিডিঅ' এটা ৰেকৰ্ডিং কৰি দিওঁ, আপোনালোকক শুনিবলৈও সুবিধা হ'ব। আপোনালোকে শুনি কেনে পায় আপোনালোকৰ মতামত কমেণ্ট বক্সত আপোনালোকে জনাব পাৰিব। আহকচোন দেৰি নকৰি এতিয়া কবিতাৰ মাজলৈ যাওঁ। ৰৌদ্ৰ কামনা। কবিতাৰ শিৰোনাম ৰৌদ্ৰ কামনা। কবি হীৰেণ ভট্টাচাৰ্য। উজাগৰ ৰাতি সপোন দেখিছোঁ মই, ফুল আলসুৱা তোমাৰ মুখৰ হৈছ সোণালী হাঁহি, অযুত তৰাৰ ঘুমতি ভাঙি যেন সূৰ্য আহিছে নামি। কবিতাৰ শিৰোনাম সেই নদী। গুণ গুণ যেন এজাক মৌমাখি, মোৰ গাঁৱৰ সিখনি নদী, যাৰ সুৱদী সোঁতত পলৰীয়া মন মোৰ বন্দী। কেতিয়াবা দৈনন্দিন জীৱনৰ তুচ্ছতাৰ মাজতো অনুভৱ কৰোঁ শীৰ্ণ সেই নদীৰ সপোন বিস্তৃতি, অন্ধ আকাশ ভৰি উঠা স্মৃতিৰ জোনাকী। মোৰ গাঁৱৰ সিখনি লাৱনী নদী, ঢৌৱে ঢৌৱে ঢৌ তুলি বৈ আহে মোৰ বহু দূৰেদি। মই এতিয়া তৃতীয়টো কবিতা পাঠ কৰিবলৈ ওলাইছোঁ। কবিতাৰ শিৰোনাম বসন্তৰ গান। তেখেতে এই কবিতাটো এজন কবিলৈ উৎসৰ্গা কৰিছে। বেকেটত এজন কবিলৈ বুলি লিখা আছে। বসন্তৰ গান, কবি হীৰেণ ভট্টাচাৰ্য। কালি ৰাতি খুব কুঁৱলী পৰিছিল, পাহাৰতলিত এটা চৰাই উৰে ৰাতি গান গাই আকাশখনক কন্দুৱাইছিল। ৰাতিপুৱা গছে বনে পাহাৰৰ শিখৰে শিখৰে বকুল ফুলৰ দৰে গুৰি গুৰিকৈ বৰফ পৰিছিল। এটা চৰাইৰ মাতত বসন্ত অহা হ'লে, তাৰ লাহি দেউকাই কুঁৱলী আঁতৰাব পৰা হ'লে। এইবাৰ মোৰ অন্যতম প্ৰিয় এটা কবিতা মই পাইছোঁ। মোৰ দেশ। কবিতাৰ শিৰোনাম মোৰ দেশ। মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ মোৰ দেশ। মোৰ প্ৰতিটো কামে, মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে হৈছ সোণোৱালী ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আহে আহে, মোৰ যৌৱনৰ কোঁহে কোঁহে সেই সপোনৰ কলৰোল। দেশে দেশে দেশ আছে, এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ। বহু বন্ধুৰ সতে হাতে হাতে হাত ধৰি ফুৰিছোঁ। কেতিয়াবা সাগৰ পাৰত, কেতিয়াবা খেজুৰ তলত, নতুবা পাহাৰতলিত খন্তেক জিৰাইছোঁ। বন্ধুৰ সতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ। তাৰপিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা। এনে বহু যাত্ৰাৰ শেষ মোৰ দেশ, যাৰ বুকুৰুমে মোক দিছে ভাল পোৱাৰ আনন্দ, যৌৱনৰ প্ৰাচুৰ্য, জীৱনৰ নতুন অৰ্থ। এই দেশৰ প্ৰতিটো পুৱাই মূৰলৈ লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ। প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ সুবাস। প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ। এই দেশৰ বাবে মই জীয়াই আছোঁ, এই দেশৰ বাবে মই জীয়াই থাকিবলৈ মৰণ পণ কৰিছোঁ। ৰনোৱা বনোৱা হালোৱা এই সকলোৰে মাজত মই আছোঁ মোৰ দেশৰ বাবে। অনৈক্যৰ মাজত ঐক্য হৈ, বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছোঁ। জীৱনে মৰণে শয়নে সপোনে এই দেশৰ আহ্বান মই শুনিছোঁ। শত্ৰু মিত্ৰ সকলোকে মই চিনিছোঁ, সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে জিনিছোঁ। শান্তিৰ চৰাইজুৰিক আজলি ভৰাই মই দিছোঁ, ভঁৰালৰে মুঠি ধান, পৰাণৰ একোটি গান। আৰুতো মোৰ একো নাই। মোৰ দেশ, মোৰ কল্লোলিত সপোনৰ
উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতলৈ আদৰ্শৰ কঠিন পৰ্বতমূললৈ। ধন্যবাদ। এই কবিতাটো মই আকৌ এবাৰ পাঠ কৰিব বিচাৰিছোঁ। মোৰ দেশ, মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ মোৰ দেশ। মোৰ প্ৰতিটো কামে, মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে হয় সোণোৱালী ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আহে আহে, মোৰ যৌৱনৰ কুঁহে কুঁহে সেই সপোনৰ কলৰল। দেশে দেশে দেশ আছে, এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ। বহু বন্ধুৰ সতে হাতে হাতে হাত ধৰি ফুৰিছোঁ। কেতিয়াবা সাগৰ পাৰত, কেতিয়াবা খেজুৰ তলত, নতুবা পাহাৰ তলিত খন্তেক জিৰাইছোঁ। বন্ধুৰ সতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ, তাৰ পিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা। এনে বহু যাত্ৰাৰ শেষ মোৰ দেশ, যাৰ বুকুৰুমে মোক দিছে ভালপোৱাৰ আনন্দ, যৌৱনৰ প্ৰাচুৰ্য, জীৱনৰ নতুন অৰ্থ। এই দেশৰ প্ৰতিটো পুৱাই মোৰলৈ লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ। প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ সুবাস। প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ। এই দেশৰ বাবে মই জীয়াই আছোঁ, এই দেশৰ বাবে মই জীয়াই থাকিবলৈ মৰণ পণ কৰিছোঁ। ৰনোৱা বনোৱা হালোৱা এই সকলোৰে মাজত মই আছোঁ মোৰ দেশৰ বাবে। অনৈক্যৰ মাজত ঐক্য হৈ, বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছোঁ। জীৱনে মৰণে শয়নে সপোনে এই দেশৰ আহ্বান মই শুনিছোঁ। শত্ৰু মিত্ৰ সকলোকে মই চিনিছোঁ, সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে জিনিছোঁ। শান্তিৰ চৰাইজুৰিক আজলি ভৰাই মই দিছোঁ, ভঁৰালৰ এমুঠি ধান, পৰাণৰ একোটি গান, আৰুতো মোৰ একো নাই। মোৰ দেশ, মোৰ কল্লোলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতলৈ আদৰ্শৰ কঠিন পৰ্বতমূললৈ। ধন্যবাদ। বন্ধুসকল, আপোনালোকে ইমান সময় ধৰি কবিতা শুনি কেনেকুৱা পালে আপোনালোকৰ মতামত কমেণ্ট বক্সত প্ৰকাশ কৰিব বুলি আশা প্ৰকাশ কৰি এই ভিডিঅ'টোৰ পৰা ইমানতে বিদায় মাগিছোঁ। ধন্যবাদ।